বিশেষকৈ মই আমাৰ নিউজ চেনেলৰ যি আমাৰ নিউজ হাণ্ড্ৰেড লগতে বি এম চি যি কৰ্মকৰ্তা আৰু যিহেতু আপোনালোককে মই ধন্যবাদ দিছোঁ যে আপোনাৰ যি লেপেটকেটাৰ পৰা যি বগীবিলৰ পৰা যিগৰাকী মহিলাই নিজৰ কষ্ট কৰি নিজৰ শাক পাচলিৰ পৰা আৰম্ভ কৰি যি বজাৰ কৰিব কাৰণ ডিব্ৰুগড়ৰ নিচিনা এটা চহৰলৈ ওলাই আহোঁতে যি তেখেতে যি পৰিশ্ৰম কৰিব লগা হয় আৰু তেখেতৰ যথেষ্টখিনি এইখিনিত আৰ্থিকৰ অনাটনো হয় তো সেই বাতৰি আপোনালোকে যেতিয়া পৰিৱেশন কৰিলে তাৰ ফলত আমি লাহোৱালৰ আমাৰ উদীয়মান যুৱক আমাৰ বিত্তমন্ত্ৰীৰ লগতে আমাৰ বিদ্যুৎ দত্ত আমি সকলোৱে আলোচনা কৰিলোঁ আলোচনা কৰি আমি তেখেতক সেই মহিলাগৰাকীক যাতে এই সমস্যাৰ পৰা যিকোনো এটা আমি সমাধান কৰিবৰ কাৰণে আমি এটা প্ৰয়াস কৰিছোঁ আৰু তাৰ ফলতে আমি আজি আপোনালোকৰ যোগেদি আমি ইয়াৰ পৰাই লাহোৱাল থানাৰ পৰাই আমি তেখেতক এখন চাইকেল প্ৰদানৰ আমি কাৰ্যসূচী লৈছোঁ আৰু আশা কৰিছোঁ যে তেখেতৰ এই আমাৰ যি সাধাৰণ আমাৰ যি নিম্নতম আমি যি সহায় আগবঢ়াব বিচাৰিছোঁ তাৰ ফলত তেখেতৰ যে জীৱন লাভান্বিত হয় আৰু তেওঁক বহুত আশীৰ্বাদ দিছোঁ আৰু মই মানে এতিয়া কথা মানে ক'ব নকৰা নিচিনাকৈ হৈ আছোঁ কেলে যে এটা ইমান এইটো যুৱটো যদি ইমান মনত থকা এতিয়াও মানুহ আছে আৰু মোক ইমান ভাবি ল'ৰাখিনিক ছোৱালীক ভাবি এটা চাইকেল এখন দিলে হয়তো মই চাইকেলখন মোৰ যিটো চাইকেল আছিলে ভঙা চাইকেল সেইখন মই বনাব নোৱাৰোঁ যিখিনি পইচা লাগিব মই ল'ৰা ছোৱালীকে চামনে মই চাইকেলে বনালোঁ কিন্তু ছাৰে এতিয়া খুব ধুনীয়া চাইকেল এটা মোক দিছে আৰু সেইটো পাই মোক বহুতখিনি ভাল লাগিছে বহুত ভাল লাগিছে আৰু তেখেতকো বহুতখিনি মই আশীৰ্বাদ দিছোঁ ধন্যবাদ জনাইছোঁ বিশেষকৈ আপোনালোকক লগ পাই আজি মই চাইকেলখন পাইছোঁ বিশেষকৈ নিউজ হাণ্ড্ৰেডত মই আপোনালোককো বিশেষকৈ বহুতখিনি ধন্যবাদ হাজিৰ কৰি প্ৰাৰ্থনা কৰিছোঁ।